হাই ফ্রেন্ড, ৱেলকাম টু মাই চেনেল হোপালিজ কিচেন। আজি মই আপোনালোকৰ ওচৰলৈ কাঠ আলু দি বনোৱা মাটি দাইলৰ ৰেচিপি লৈ আহিছোঁ। তেনেহ'লে বলকচোন মই ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইখিনি হৈছে মাটি দাইলখিনি, আৰু এইখিনি মই 8 ঘণ্টা সময় তিয়াই ৰাখিছিলোঁ। আৰু দাইলখিনি মই ভালকৈ ধুই পেলালোঁ, বাকলিখিনি গুচাই পেলালোঁ। আৰু বাকলিখিনি মই সম্পূৰ্ণ গুচোৱা নাই, অলপ বাকলি মই ৰাখিছোঁ, আধা পেলাইছোঁ। আৰু এয়া, আৰু লগতে মই কাঠ আলু কাটি থৈছোঁ। এয়া অকণমান ডাঙৰ ডাঙৰকৈ কাটিছোঁ মই কাঠ আলুখিনি, আৰু এইখিনিও ভালকৈ মই ধুই ল'লোঁ। আৰু দাইলখিনি এতিয়া মই বনাম ৰাইচ কুকাৰত। আৰু দাইলখিনি মই এতিয়া ৰাইচ কুকাৰত দি দিছোঁ, আৰু গোটেইখিনি মই এনেকৈ দি দিম ৰাইচ কুকাৰটো, দাইলখিনি বাকি ল'ম। আৰু এয়া ইয়াত মই পানী দিছোঁ, দাইলখিনিতকৈ 2 ইঞ্চমান ওপৰলৈকে দিছোঁ পানী মই। আৰু এইখিনি মই সিজিবলৈ বহাই দিম। আৰু লগতে মই নিমখো দি দিছিলোঁ। এয়া মই দাইলখিনি 15 মিনিটৰ পিছত সিজোৱাৰ পিছত এতিয়া ইয়াত মই কাঠ আলুখিনি এড কৰি দিলোঁ। আৰু এইখিনি মই আকৌ সিজিবলৈ দিম, এয়া 15 মিনিটৰ আকৌ পিছত। গতিকে অকণমান মই চৌদা খাৰ দি দিছোঁ, আৰু ঢাকনি লগাই এতিয়া মই আকৌ সিজিবলৈ দিম। আৰু এয়া 10 মিনিটৰ পিছত এতিয়া ইয়াত মই কাটি থোৱা জলকীয়া আৰু বিলাহী এড কৰিছোঁ, আৰু এইখিনি দি মই আৰু সিজিবলৈ দিম দাইলখিনি। আৰু এয়াই মোৰ দাইলখিনি ৰেডি হৈ গ'ল, আৰু খুব ধুনীয়াকৈ সিজিছে এইখিনি। আৰু এইবোৰ দাইল সিজিবলৈ অকণমান সময় লাগে, মাটি দাইল, আৰু সেইকাৰণে অকণমান সময় লাগিলে সিজিবলৈ। আৰু মোৰ ৰেডি হৈ গ'ল দাইলখিনি। এতিয়া দাইলখিনি মই তেল মাৰিবলৈ কাৰণে তেজপাত আৰু শুকান জলকীয়া লৈছোঁ, আৰু লগতে ইয়াত মই লৈছোঁ আদা নহৰু পেষ্ট লৈছোঁ। আৰু এয়া এখন কেৰাহীত মই তেল গৰম হ'বলৈ দিছোঁ, আৰু তেলখিনি মোৰ গৰম হৈ গৈছে। এতিয়া ইয়াত মই শুকান জলকীয়া আৰু তেজপাত কেইখিলা দি দিম, আৰু এইখিনি মই কেইছেকেণ্ডমান ফ্ৰাই কৰি ল'ম। আৰু সেইখিনি ফ্ৰাই কৰি লোৱাৰ পাছতে এতিয়া মই আদা নহৰু পেষ্ট 3 চামুচ এড কৰি দিলোঁ, আৰু এইখিনিও মই ৰঙচুৱাকৈ ভাজি ল'ম। আৰু এয়া এইখিনি মই ভজা হৈ গ'ল, এতিয়া মই দাইলখিনি এড কৰি দিম। আৰু একেবাৰে চিম্পলকৈ বনাইছোঁ, মই বেছি বস্তু ব্যৱহাৰ কৰা নাই। আৰু এয়া মই দাইলখিনি হৈ গ'ল, এতিয়া এইখিনি মই উতলিবলৈ দিম। দুটামান উতলাহিলে এইখিনি মই নমাই থৈ দিম, আৰু আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব, আৰু কেনেকুৱা পালে মোক জনাব কমেণ্টত।